গুড মৰ্নিং গাইজ। কি জানে, জীৱনত কেতিয়াবা কিছুমান মানে আপুনি নাভবা কথা হঠাৎ হৈ যায়। আপুনি ভাল লগা কামবোৰ আপুনি ভবাই নাই যে কেতিয়াবা হ'ব বা ফুলফিল হ'ব, কেতিয়াবা হঠাৎ তেনেকুৱা হৈ যায়। কেতিয়াবা বাকেট লিষ্টৰ কামবোৰ মানে আপুনি নভবাকৈ হঠাৎ সময়তকৈ সোনকালে হৈ যায়। তো তেনেকুৱা এটা কাম মোৰ লগত হ'বলৈ গৈ আছে। ভবা নাছিলোঁ এনেকুৱা এটা জেগাত যাম বুলি। গৈ আছোঁ খুব ধুনীয়া এটা জেগা আমাৰ অসমৰ গৈ আছোঁ উমৰাণ শ্ব' আৰু ফেলকন ফেষ্টিভেলত গৈ আছোঁ। তাত আহিব জুবিন নটিয়াল আৰু গোটেই প্ৰগ্ৰামটো, গোটেই পৰিৱেশটো তাৰ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। তাৰ কাৰণে আপোনালোকে মোৰ গোটেই ছিৰিজটো চাব লাগিব। আৰু আমি ষ্টাৰ্ট কৰিছোঁ এতিয়া 6:30 বাজিছে, গুৱাহাটীৰ পৰা ষ্টাৰ্ট কৰিছোঁ 6 মাইলৰ নতুন ব্ৰিজখনৰ পৰা। চ' দেখিব পাৰিছে চাগে আপোনালোকে, চাওক এবাৰ 6 মাইলৰ নতুন ব্ৰিজখনৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আৰু ব্ৰিজখন সঁচাই ভাল লাগিছে। চাইডে চাইডে ব্ৰিজৰ গোটেই অসমৰ যিবোৰ ট্ৰেডিশ্যন হয় গোটেইবোৰ আঁকি দিছে, ভাল কাম কৰিছে। আৰু এইবোৰ আপোনালোকে প্লিজ পিক পেলাই নষ্ট নকৰিব। নতুন ব্ৰিজ আৰু অসমৰ আৰু গুৱাহাটীৰ সৌন্দৰ্যটো আমি বজাই ৰাখিব। আৰু আমাৰ বসন্তী এখন তালি টোপোলা বান্ধি আমি টেণ্ট লৈ লৈছোঁ, তাত টেণ্ট কৰিম। আৰু মোৰ এই টায়াৰটো চেঞ্জ কৰিলোঁ, কেনেকুৱা লাগিছে ক'ব। আগৰটো খুব মিহি আছিলে, গতিকে গ্ৰিপ কম আছিলে, আৰু এতিয়া চলাই ভাল লাগিছে। টায়াৰটো চেঞ্জ কৰিলোঁ আৰু এজনৰ কাৰণে দেৰি হৈ গ'ল। আমাৰ 4:30 বজাত মই দোকানত ৰেডি হ'লোঁ, তাৰ সি উঠা দেৰি। 50 বাৰ ফোন কৰিছোঁ তাক। যেতিয়া আমি আহি পালোঁ, কি পালোঁ, লামডিং লংকা লংকা। তো এতিয়া আমি আহি পাইছোঁ লংকা আৰু ৰাস্তাতে ৰাইডাৰ লগ পালোঁ। কলকাতা আৰু এখেত আহিছে গুৱাহাটীৰ পৰা, গুৱাহাটীৰ পৰা আহিছে। তো আমি গোটেইখিনি তালৈকে যাম, উমৰাণলৈকে যাম, তাত গৈ লগ পাম। তো এতিয়া আমি এফালেদি নাযাওঁ, এফালেদি লংকা হৈ গ'লে ৰাস্তাটো চমু হয়, কিন্তু ৰাস্তা বেয়া। আমি মেইন ৰাস্তাদি যাম এফালেদি, ৰাস্তাটো অলপ জীৱনত আমি সদায়তো কাম কৰিয়ে থাকোঁ না গাইজ, কিন্তু কেতিয়াবা চাবচোন অকণমান আজৰি সময় উলিয়াই মনে বিচৰা ধৰণে কামবোৰ কৰি চাব, দেখিব ভাল লাগিব। আৰু পিছত তাৰপিছত আচলতে কাম কৰাৰ উদ্যমো বেছি ভাল লাগি যায়, বাঢ়ি যায়, কিউকি জিন্দেগি না মিলেগি দুবাৰ না গাইজ। অলপ টি ব্ৰেক চলিছে আমাৰ ইয়াত এতিয়া ৰাস্তাত। তাৱাং সে বমদিলা, বমদিলা বমদিলা পাস জো হয়। আচ্ছা, চাইনা বর্ডার, চাইনা বর্ডার। উসকা বাদ ওয়াই জংশন সে ফির দুসরা রাস্তা হ্যায় ও মাধুরি লেক। আচ্ছা, রাস্তা বহুত হি খারাপ হ্যায়, রাস্তা খারাপ হ্যায়। তো আপনি ওয়েস্ট বেঙ্গল সে কব নিকলা থা? ওয়েস্ট বেঙ্গল সে 7th কো, 7 ডিসেম্বর, ও নভেম্বর, নভেম্বর। তো আসাম কে লোগো কো কুছ বল দিজে, থোড়া পাস আ দাও। হ্যাঁ, এই একচুয়ালি রাইডিং কে লিয়ে তো ইতনা আচ্ছা জায়গা हम होल इंडिया पे देखा तो ये नॉर्थ ईस्ट में बहुत अच्छा जगह है। ये तो एक्सप्लोर करने के लिए तो सभी लोग जो राइडर है उनको तो आना चाहिए इधर। इतिया ये हमार सब व्यवस्था कोई सर आदा है या चाय बनाते हैं अभी, ये होगा और साफ प्रस्तुत करी है रास्तार मजद सर। आपन नाम पे कैसे दादा? दीपू मंडल ना। एकेटा आइसे गुवाहाटी पुरा उमरांगसो प्रोग्राम खदा प्रतिबार है नेकी आपनी? না আহো, কিন্তু ইয়াত ফার্স্ট টাইম আছে। এনে আৰু কত কত গৈছে? ভূটান, দার্জিলিং, সিকিম, বাইক লৈ। আচ্ছা, আৰু আমাৰ চাহ প্ৰস্তুত হৈ গ'ল, চাহ খাই আছে সবে ৰাস্তা বজাত। সেইফালে হ'ল সেইখন গাঁও, এখন কিবা গাঁও আছে তাত। এইখন ট্ৰেইন গৈ আছে, দেখিছে না নাই বাৰু? আৰু এইখন এফালে নদী এখন বৈ আহিছে, চাওক কি সুন্দৰ নাজাৰা, কি সুন্দৰ ভিউ। চ' বৰ্তমান আমি পাইছোঁ টানেলটো, মোৰ হাফলঙৰ আগৰ ছিৰিজটো যদি আপোনালোকে চাইছে তো গমেই পাইছে, বৰ্তমান এইটো পাইছোঁ। আপোনালোকে ট্ৰেইনত আহিলে আৰু বহুত গুহা পাব। হাফলঙলৈ যিটো ট্ৰেইনৰ জাৰ্ণি নহয়, নতুনকৈ এখন ট্ৰেইন দিছে আপোনালোকে গমেই পায়, সেইখনত যদি আপোনালোকে আহে হাফলঙলৈ মানে এদিনতে অহা যোৱা কৰিব পাৰে। আৰু আমিতো বাইক লৈ আহিছোঁ বাৰু, বাইক লৈ আহিলে আপুনি এই গুহাটো পাৰ হ'ব লাগিব টানেলটো। আৰু যোৱাবাৰৰ যিটো হাফলং আমাৰ ট্ৰিপ আছিলে, সেইটোত এটা এশ বছৰ বেছি এটা পুৰণি গুহা আমি আচলতে এক্সপ্ল'ৰ কৰিছিলোঁ। আপোনালোকে যদি নাই চোৱা, আমি ডেছক্ৰিপশ্যনত লিংকটো আছে, চাব পাৰে। এতিয়া আমি এই গুহাটো পাৰ হ'ম, চলিয়ে।
let's explore the panel and Hafla and Umrancho. Ali Umrancho ka dhamaka video baba dhamaka jubin nati lai bo. So, poor channel or apna lage thakor subscribe kora jodi lal button to tengaske mari diok. Bota ta mari diok. Ita kuti mere di mare baba kuthor lal button to mari diok. Iti ami jam karo paro. लास्ट टाइम जेते आइसिलु आमी तेतिया ए जातिंगा व्यू पॉइंट उठि जवान आसिलु इते रास्ता त पालो जातिंगा व्यू पॉइंट 50 मीटर ऊपर असे चली ऊपर से कैसा दिखते है दिखते है और एतु होल जातिंगा व्यू पॉइंट बनाय आसे किबा आरो ऊपर पसक और ऊपर उठो बरे आमार सार ऊपर दिस इतने अक्टूबर लगे आप लोग जीभ्रमी चरा आए देखा पा इतना इतना सीजन तो शेष हो गल कैसे पहाड़ नजरा चाक ना सो गाइस हाफलंग टाउन पा गलो प्राय एखेक तो आगते देखिसे मोर भिडिओत आगर जी हाफलंग ट्रिप आते तो इतना आम भात खा मार्केट मार्केट है आम गोटे कीजन मार्केट भात खाई मासर बजार हाफलंगर ए हल हाफलंगर बजार मास बजार और इते आमी भात खालो एखन होटेलत एखनत खूब धुनिया और आमार बाइकिंग बाइक पार्किंग लगाई दिसु आरो इयात एखन एखन मोर दुखन स्कूटी खन नहय रे आरो एखन आरो आसे बाहिरत खेदि काली रातिपा लग पाम बाकी एटा होटेलत गय आसु एटा आमी एही होटेल एखनत पालु भाबिसिल आपन लोग टेंट करि थाकिम बुली किन्तु अलप सिचुएशन तो बेया बुली कले आमार जेजन दोस्त आसे तेव होटेलत एसक सिंगल रूम माने डबल बेडर आरो और मैंने लेट्रिन बाथरूम एट्रेस न बाहर कमन लेट्रिन बाथरूम कि मैं अपना बस्तु देखा और सब रूम कि धुनिया साफा रूम आम इतना तो बस्तु बहानी नमाय पे आम भूय चुहत धुल बहुत ठंडा गति के गा नो आम थको और सेम रूम ये तो आमार लोग सेम साइज सेम टिवि सिवि सब आस टिवि सिवि और आप लोग लेट्रिन बाथरूम तो देखा कि धुनिया साफा सब मैंने कमन जद बहुत धुनिया साफा दादा जो लेट्रिन बाथरूम कि धुनिया साफा एटेचक बेसि साफा तमें गति के डिसाइड करल कमने लै लो और भाड़ा 800 टका मात्र 800 टका सब कि साफा भाड़ा मात्र 800 टका यू और इतना आप लोग किस्सा शुना भात खा पिछत तक भात खाल भात खार पिछत मानी एने जोरे मैं टॉयलेट लगिले मैंने अपना टॉयलेट विचार पा ना बजार दौरी दौरी इफाले सीफाले गए एजेग टॉयलेट पाल तक कर एकदम खूब जोरे लगे बैद जी नक आज तो इतना थकी गलो बी कल जी आपडेट आज मर्णिंग चाँव ब्लग तो आज ब्लग तो इते शेष हम और जो क्या आपडेट थके पीछे जाना दूम कल रात कि गमे पा जामार एपिशोड टू लगे आशा करूँ आप थको सब और आज ब्लग तो इनते शेष करलो सब आप हेलकम फेस्टिवल सीधा कि देखा पारो आपन लोले लिम सो ये थैंक यू वेरी मच।